জয় গুরু শঙ্কর সর্বগুণাকর জাগিরি নাহিকে উপায় তুহারি চরণে রেণু শতকোটি বারেক করুহ প্রণাম। অসম সত্র মহাসভা চৰাইদেউ জিলা সত্র মহাসভা সমন্বিত যুব তীর্থ সতী রাধিকা মহিলা তীর্থর উদ্যোগত সোণাৰী সেউজীপাম নামঘরের ভক্তপ্রাণ রাইজর সহযোগত সেউজীপাম নামঘরত সত্রীয় সংস্কৃতি দিবস উদযাপন করা হয়। ৰাতিপুৱা পাঁচ বজাত প্ৰভাতী প্ৰসংগ কৰে সেউজীয়া পাম নামঘৰীয়া নীল বৰদলৈয়ে। পুৱা সাত বজাত বৃক্ষ ৰোপণ কৰে ঊষা হাজৰিকা আৰু সোণাৰী মহাবিদ্যালয়ৰ প্ৰবক্তা সুনীল দত্তই। আঠ বজাত ধৰ্মধ্বজা উত্তোলন কৰে উদযাপন সমিতিৰ সভাপতি ক্ষীৰেণ বুঢ়াগোহাঁই আৰু সহযোগ কৰে পৰিচালনা সমিতিৰ সভাপতি পবিত্ৰ দত্তই। ন বজাত স্মৃতি তৰ্পণ কৰে চৰাইদেউ জিলা সমিতিৰ অসম সত্ৰ মহাসভাৰ সম্পাদক প্ৰমোদ মহন্তই। তাৰ পাছতেই নাম প্ৰসংগ কৰে নামাচাৰ্য ডবামৰা গজলা সত্ৰৰ শ্ৰীপুৰৰ প্ৰফুল্ল মহন্ত আৰু দক্ষিণ সোণাৰী সাৰ্বজনীন নতুন নামঘৰৰ পূৰ্ণকান্ত দত্ত। নাম প্ৰসংগ কৰি সত্ৰীয় সংস্কৃতি দিৱস উদযাপন কৰাৰ লগতে দিনৰ ভাগত ধৰ্মালোচনী চক্ৰ অনুষ্ঠিত হয়। এই ধৰ্মালোচনী চক্ৰৰ শুভ উদ্বোধন কৰে অসম সত্ৰ মহাসভাৰ পূব মণ্ডলৰ সম্পাদক দীপক বৰুৱাই। সভাখন আগবঢ়াই নিয়াত সহায় কৰিছিল আলোচক হিচাপে চৰাইদেউ জিলাৰ সত্ৰ মহাসভাৰ সভাপতি প্ৰফুল্ল মোহনে। আজি এই অনুষ্ঠানটো আৰম্ভ হৈছে, প্ৰথমতে মই কৈছিলোঁ যে গুৰুজনাই প্ৰথম এটা বস্তু সৃষ্টি কৰিছিল সত্ৰ। মুখ্য আলোচক হিচাপে আছিল অসম সত্ৰ মহাসভাৰ বিপিন শৰ্মা। অসম সত্ৰ মহাসভাৰ পূব মণ্ডলৰ সভাপতি বীৰেণ মহন্তকে আদি কৰি বিভিন্ন জিলাৰ পৰা অহা বিষয়ববীয়াসকলে অলংকৃত কৰিছিল সভাগৃহত পদধূলা পেলাই। এই সভাৰ লগত সংগতি ৰাখি বৰগীত, সত্ৰীয়া নৃত্য, মুখা শিল্পৰো শিশুসকলৰ দ্বাৰা প্ৰদৰ্শন কৰা হয় আৰু ৰাঙলীৰ ৰামধন শিশু ভক্তিৰ জ্যেষ্ঠ ভক্তসকলৰ লগত একেলগে নাম প্ৰসংগ কৰি আজিৰ এই সত্ৰীয়া সংস্কৃতি দিৱস সুন্দৰভাৱে সম্পন্ন হয়। ভাৰতবৰ্ষৰ বুৰঞ্জী ইতিহাসৰ পাতত আজি 15 নৱেম্বৰ এই দিনটোতেই অসমৰ সত্ৰীয়া সংস্কৃতি দিৱসটো আজি স্বীকৃতি হৈছিলে। আজি গুৰুজনাই দি থৈ যোৱা আমাৰ অপূৰ্ব সংস্কৃতিক সৃষ্টিত আজি অসম সত্ৰমভাৱে জীয়াই ৰাখিবৰ কাৰণে আজি অসম সত্ৰে কেন্দ্ৰীয়ভাৱে আমাৰ ঔতলা দৰং জিলাত আয়োজন কৰিছে। তাৰ লগতেই আজি চৰাইদেউ জিলাত অসম সত্ৰমহাসভা সমন্বিত যুৱতীৰ্থ আৰু সতীৰাধিকা আমি এদিনীয়া কাৰ্যসূচী সেউজীপাম নামঘৰত আমি আয়োজন কৰিছোঁ। আজি অনুষ্ঠানটোত আমি কেন্দ্ৰীয় সমিতিৰ অসম সত্ৰমহাসভাৰ কেন্দ্ৰীয় সমিতিৰ পূবমণ্ডলৰ সন্মানীয় সভাপতি বীৰেণ মহন্ত প্ৰভু, দীপক কুমাৰ সম্পাদক দীপক কুমাৰ বৰুৱা আৰু আমাৰ কেন্দ্ৰীয় সমিতিৰ সমন্বিত যুৱতীৰ্থৰ উপসভাপতি দীপাংকৰ মহন্ত, যোৰহাট জিলাৰ সভাপতি আমাৰ বৰদলৈ ডাঙৰীয়া, লগতে আমাৰ সাংস্কৃতিক সম্পাদক মৃদুল কুমাৰ গোহাঁই গোহাঁই ডাঙৰীয়া আৰু লগতে মই সাংস্কৃতিক কেন্দ্ৰীয় সমিতিৰ সম্পাদক মৃণাল খনিকৰ অসমৰ সমূহ ৰাইজলৈ এই পবিত্ৰ অনুষ্ঠানটোৰ পৰাই সমূহ ৰাইজলৈ আমি সেৱা জনাইছোঁ। এই অনুষ্ঠানটোৰ যোগেদি অসমৰ বিভিন্ন প্ৰান্তে প্ৰান্তে অসমৰ এই আমাৰ সত্ৰীয়া সংস্কৃতি উন্নতি কৰিবৰ বাবে আমি সমূহ অসমবাসী ৰাইজলৈ অনুৰোধ জনালোঁ। ধন্যবাদ। চৰাইদেউৰ পৰা মৃদুল নিবিড়ৰ ৰিপৰ্ট, অসম টুডে'।